হ'ল আমাৰ অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা মিছলীয়া। আমি খিলঞ্জীয়া, গৰীয়া মৰীয়া দেখি জোলা চৈয়দ, আমি খিলঞ্জীয়া, এই ভূমিপুত্ৰ, এইখন ভূমিত জন্ম, এইখন ভূমিতে আমি মৃত্যুবৰণ কৰিম। তাৰ ভিতৰতো বিজেপি নেতৃত্বাধীন চৰকাৰখনৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই দমভালি মাৰি কৈ দিলে যে গৰীয়া মৰীয়া দেখি জোলা চৈয়দ, তেওঁলোক খিলঞ্জীয়া। এতিয়া তেখেতক প্ৰশ্ন সুধিব বিচাৰিছোঁ, যদিহে আমি খিলঞ্জীয়া তেতিয়াহ'লে আকৌ ডি ভোটাৰ কিয়? তেতিয়া তেওঁ ডি ভোটাৰ লগাই কিয় হাৰাশাস্তি কৰিছে, এইটো তেওঁৰ ওপৰত আমাৰ প্ৰথম প্ৰশ্ন। দ্বিতীয় প্ৰশ্ন কথাটো হ'ল, আমি কোনো বিদেশীৰ পক্ষপাতি নহয়। আমি আমচু খিলঞ্জীয়াই আমি বিচাৰিছোঁ যে অসমখন বিদেশী মুক্ত এখন আমাক অসম লাগে। কিন্তু খিলঞ্জীয়া লোকসকলৰ ওপৰত যি হাৰাশাস্তি কৰি আছে, সেই হাৰাশাস্তিৰ ওপৰতহে আমি প্ৰতিবাদ জনাইছোঁ প্ৰথম কথা। দ্বিতীয় কথাটো হৈছে, আজিলৈকে বিজেপি চৰকাৰ শাসনত আহিবৰ পৰা আজিলৈকে তথ্য সহকাৰে কেইজন বিদেশী চিনাক্ত হ'ল তেওঁলোকে ৰাজহুৱা কৰিব লাগে মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াই। বিদেশী প্ৰমাণ হোৱাৰ পাছত তেওঁলোকক ৰাখিছে ক'ত? ডিটেনশ্যন কেম্পত ৰাখিছে, ক'ত ৰাখিছে, তেওঁ ৰাজহুৱা কৰিব লাগে। আৰু সেই বিদেশীসকলক চিনাক্ত কৰি পেলানি তেখেতে বিতৰণ ক'ত বিতৰণ কৰিব, সেইটো আমাক ৰাজহুৱা কৰিব লাগে। যেতিয়া আমাৰ ভাৰতৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়া যেতিয়া ভাৰত ভ্ৰমণত যায়, তেতিয়া শ্বেখ হাসিনাৰ লগত কফি খাবলৈ যায় নেকি? শ্বেখ হাসিনাৰ লগত বাংলাদেশ চৰকাৰৰ লগত তেওঁলোকে আলোচনা কৰিছে নাই কৰা? এই সকলো বিষয়খিনি ৰাজহুৱা কৰিব লাগে। আৰু যিসকল খিলঞ্জীয়া লোকসকলৰ ডি ভোটাৰ লগাই হাৰাশাস্তি কৰি আছে, আপোনালোকে জানি আচৰিত হ'ব, সৌ সিদিনা আমি মিছামৰাত এটা ছাৰ্ভে কৰিছিলোঁ, তেতিয়া বাপেক ডি ভোটাৰ নহয়, পুতেক ডি ভোটাৰ, ককায়েক ডি ভোটাৰ নহয়, ভায়েক ডি ভোটাৰ। এই যিটো বিসংগতি হৈ আছে, এই বিসংগতিটো ক'ৰ পৰা হৈছে তাক লৈ পেলানি হিমন্ত বিশ্ব শৰ্মাই ইয়াৰ এক তদন্ত ঘোষণা কৰিব লাগে আৰু ইয়াৰ উচিত তদন্ত কৰি ৰাজহুৱা কৰিব লাগে। চাওক, আপোনাৰ দেখা পাইছে যে বৰ্তমান আমি আজি কেইমাহমান আগত আমি গুৱাহাটীত প্ৰতিবাদ কৰিছিলোঁ যে আমাৰ অসমত থকা গৰীয়া মৰীয়া দেখি জলাসকলক যিধৰণে ডি ভোটাৰ আমাৰ হাৰাশাস্তি কৰি আহিছে, কৰি থকাৰ পিছতো আজি পৰ্যন্ত কিন্তু ডি ভোটাৰ কোনো কাৰণত তেওঁ ডি ভোটাৰ মুক্ত কৰা নাই। 1997 চনৰ পৰা অসম মানে এই বিশেষকৈ গোলাঘাট জিলাত মিছামৰা চাহ বাগিচা, মেৰাপানী আৰু আমাৰ গোলাঘাটতে বহুত এনেকুৱা মানুহ আছে 1997 চনৰ পৰা তেখেতসকলক ডি ভোটাৰ আমাৰ হাৰাশাস্তি কৰি আছে। কিন্তু তেখেতসকল অসমৰ খিলঞ্জীয়া সংখ্যালঘু, তেখেতৰ গৰীয়া আছে, কোনোবা মৰীয়া আছে, কোনোবা জলহা আছে, কোনোবা দেখি আছে, কোনোবাই চয়ত আছে। তাৰপিছতো অসম চৰকাৰে বাৰম্বাৰ খিলঞ্জীয়া চৰকাৰ বুলি দম্ভালি মাৰি কথাবিলাক কয়। বৰ্তমান সমষ্টি নিৰ্ধাৰণটো তেখেতসকলে কৈছে যে এই খিলঞ্জীয়াৰ সমষ্টি নিৰ্ধাৰণ কৰিছে। তেনে ক্ষেত্ৰত খিলঞ্জীয়া মানুহবিলাক ডি ভোটাৰ নামত বিদেশী নামত হাৰাশাস্তি কৰি থকাৰ অৰ্থ ক'ত? আমি এটা কথা স্পষ্টভাৱে কৈছোঁ যে হিমন্ত বিশ্ব শৰ্মা, আপুনি যেতিয়া বিধানসভাত চিঞৰি চিঞৰি কৈছিল যে অসমত থকা গৰীয়া মৰীয়া দেখি জলাসকল খিলঞ্জীয়া, খিলঞ্জীয়া কোৱাৰ পিছত সেই মানুহসকলক ডি ভোটাৰ নামত হাৰাশাস্তি কৰি থকাৰ পিছতো আপুনি কিন্তু এবাৰো তেখেতলৈ খবৰ লোৱা নাই। আমি আপোনাক স্মাৰক পত্ৰ দিছিলোঁ, সেই অধিৱেশন চলি থকা সময়ত আমি স্মাৰক পত্ৰ দিছিলোঁ। স্মাৰক পত্ৰ দিয়াৰ পিছতো আপুনি কোনো ধৰণৰ ইয়াৰ ওপৰত ইনকোৱাৰী নকৰিলে। ইনকোৱাৰী নকৰাৰ পিছত আজি পৰ্যন্ত তেখেতসকলে কেছ মুকত লৰিবলগীয়া হৈছে। কোনোবাই এনেকুৱা মানুহ হৈছে গোটেই ধন সম্পত্তি বিকি বৰ্তমান আত্মহত্যাৰ পথ বাছি ল'বলগীয়া হৈছে। আমি হিমন্ত বিশ্ব শৰ্মাক ডাঙৰীয়াক দাবী জনাইছোঁ যে অতি সোনকালেই আমাৰ এই খিলঞ্জীয়া মানুহবিলাকৰ ওপৰত ডি ভোটাৰ লাগি থকা অতি সোনকালে তেওঁলোকৰ ডি ভোটাৰ মুক্ত কৰক, ভাৰতীয় হিচাপে জীয়াই থাকিবলৈ দিয়ক, অসমীয়া খিলঞ্জীয়া হিচাপে জীয়াই থাকিবলৈ দিয়ক। অন্যথা আমি দিল্লী যন্তৰ মন্তৰত লগতে আমি ৰাষ্ট্ৰপতিকো আমি স্মাৰক পত্ৰ যোগেদি আমি এই কথা জনাব বাধ্য হ'ম। যি সময়ত খিলঞ্জীয়া বুলি কোৱাৰ পিছতো আমাৰ মানুহক হাৰাশাস্তি কৰি মানসিকভাৱে টৰ্চাৰ কৰি আমাক নিষেধ কৰা যি ষড়যন্ত্ৰ ৰচিছে, ই কিন্তু খুব বেছিদিন যায় নাথাকে। আৰু ইয়াৰ এনচাৰ আমি অতি সোনকালে দি আছোঁ, এই কথাখিনি স্পষ্টভাৱে আমি কৈ ৰাখিলোঁ।